আছে খৰখাইতি কৃষি তোৰ হা কৃষি আয়ান মানকা কৃষি বায়ু মাক ঝাপেৰি বাপা মাৰ চাপেৰি বায়ু মাকৰ দুখান কাণ হল ফলকে বাটা মাৰ বায়ু মাক কুলি এ বায়ু মাক কুলি আই ইমান গীত গালু অলপ বাটাৰ আহিলাকে গাছৰ পাতে নললে এই গৰম দিনটো আহিলাক মানে আন নৰিয়াত থাকবা এটা পিলা পুৰি জকে ৰ'দ দিছে কহাই যাওঁ কি কৰো হেনাহান লাগছি মোৰ ফেন এখন নহলি নৰি থাকবা মেনা কয় গতাই আখুৰি কৰবা ধৰছি এতিয়া ফেন বোলে লাগেয়ে বাইপাকে গৈছি ৰ আজি হাজিৰা কৰবা ওলে অত দিনাৰ মূৰত হাজিৰা কৰি পটাকা গেটাই দি বোলে এখন ফেন আনব জব্দ দেখা যাব সঁচাই কৈছি না মিছাই কৈছি না আৰু কাচি পাৰাকে চিধাই মাৰি দিয়ে ঠিক নাই বাইপাকৰ অত দিনাই আৰ্মি চাকৰি কৰলাক আৰ্মি চাকৰি কৰি কি উল্টলাক লাল নয়া এটা দেখা নাপলো অহাই কি কৰে মানুহটোহে জানে ইটা তাড়াতাড়ি ভাতকেইটা মানে মানুহটোক লগি দি খেদাম হাজিৰা কৰবা গেছি নহয় ভাতকেইটা দি খেদাব লাগব এনাই তো মই ললাম্বাৰ দুয়ে ইবাৰ মই ললাম্বাৰ এক কৰবা লাগব জিংকে হলিও যত্ন কৰিলেহে ৰত্ন পায় মই সেইকাৰণে বিৰাট যত্ন কৰি পঢ়িছো আমাৰ ঘৰত ফেনো নাই হলেও মই কিন্তু কিতাপ পঢ়ি আছো দিনতে বয়ে বা লয় লক বালক নয় নি পয়ে পনিপ বয়ে ব সৃষ্টি বৃষ্টিৰ বয়ে বা লয় লি কয় কা বালিকা তয়ে টিকা থতিকা তো রয়ে রার তারার স্টিলি পয়ে পু লয়লি গঙ্গ পুলিঙ্গ বা সব মুখস্থ হচ্ছে এবার মই ললাম্বাৰ এঘৰটো খাটাং একদম মাজে মাজে দুধু খাই থাকবা লাগে এতিয়া প্ৰটিন পায় আৰু কি পঢ়ুৱাই হয়তো পয়ে পাঁচ বয়ে বিধ পাঁচ বিধ বয়ে ব নয় ন রয়ে রি ইয়া বনরিয়া পাঁচ বিধ বনরিয়া জয় জ অন্তু জন্তুর নয় নাম লয় লিখা বনরিয়া জন্তু পাঁচ বিধ বনরিয়া জন্তু হৈছে হচলি পয়ে আৰু আমাৰ ফাদাৰ টাউন আৰু বনে বনে ঘূৰি ফুৰে না কিতাপ চিতাপ পঢ়িবা কথা ইচ্ছা নহয় গৈছি মোৰ ইচ্ছা নহয় গৈছে কিমান পঢ়িম আৰু কিমান যত্ন কৰিম হল বুলি আৰু ইমানো যত্ন কৰবা নৰি ইমান গৰম লাগছি সকলোৰে ঘৰত এচি থাকে আমাৰ ঘৰত এচিটো বাদে দি এখন ফেনো নাই মেনকা বাইপে ভাতকেইটা দি আহা আহি তুৰুতকে দাউৰি যা আহি শুনছা না মেনকা বাইপে আৰু ভোকতে বেহুচ হব ভাতকেইটা দি আহিনি বাইপে মেডাম মই এলাখান গৰমত ওলাই যাবা নৰো দে এটা নহয় এচি জগাল কৰবি জানা না মোক নহয় এচি লাগব এচি বহু গৰম ধৰছি মোৰ এই হুৰপনা খাইতি বাংনা হৈ স্বৰ্গক লগি হাত নেমেলবি তই হা কি কথা কবা হা তই কিহৰ এচি ফেচি লাগে ইয়া আমাৰ দিনত আমি বিছনি মাৰি আছলো বাইপে ফেনৰে জগল কৰবা গৈছি ফেন এখন আনব বোলে হাজিৰা কৰবা গৈছি জানা না তই হা ভাতকেইটা দি আহিনি বাইপে এচি লাগে তাই তই হৈছা হাপু যুগত তিৰি তই বিছনি মাৰবাই লাগব আৰু মই হৈছো আধুনিক ইলেক্ট্ৰনিক যুগৰ আপি মোক এচি লাগবই জুইত ভাত বানাই থাকোঁতে মোৰ জীৱন গৈছি তাইক আৰু এচি লাগে আনব না বাইপে টেমাহান বাকচটো এই ভাঙা বুটা ঘৰডালত ভাতকেইটা দি আহিম এনেকা আৰু বাৰে বাৰে কৈ থাকবা নৰো পিঠি ফালি যাব তোৰ কিন্তু চাৰ মাৰি দিম আখৰি কৰবা আহিছি তাই ইয়াতে
bamhala dikari adibadata rama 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 rama. Papa ơi, আমার ফাদারে কি ডেঞ্জারাস জায়গায় হাজিরা করছি মানবা লাগবো দে আমার ফাদারও ভয়ে লাগছি ময়ো বাঘর তেল খাওয়াপি ভয় নকৰো ময়ো খাতৰা কাখিলাৰি যোৱাপি খাতৰা কাখিলাৰি যাই শুনা আগতে ভয় নকৰো ৰ ক'ত বা আছে ফাদাৰে খাই বা নাই দেখোন ফাদাৰ ফাদাৰ ক'ত আছা ভাদান চুটক লাগি দেখাই পা নাই ইমান মাখা মানুহ তাতে বাপ্পা ঐ প্ৰকাণ্ড কাৰবাৰ কৰিছি দে এগলাখান হাতলি পেহে কি কৰছা তই হা কি কৰছা পাঠানা গাছুৱাই ৰম্ভা আগ থাকি সুদ নাই পুছ নাই নানা হিংসা ডালত হাত দিছা তই তোৰ সেই বিহান হাতখন হা কুৱেলা পাতল চি দেখোন নাই ৰম্ভা সেইকাৰণে চাইডাল চিংকু দে যিমান চিঙা সিমান পাতল বোৱা জানা না পেহে কুৱেলা হ'লেও খেচেৰা হ'লেও নুহুদাকে সিংকে পৰৰ গা চাদলাত হাত দিবা নাংগে তই জানা না তোৰ হাতখন নাই নাই বিহে ধৰা ৰম্ভা বুঢ়া মানুহ তাপ তই সিংকে উঠা হা ভাগৱতী নহয় তোহাই জানা না কি কয় মোৰ হাতখন বিহে ধৰা বুলি কয় মোৰ হাতখন লক্ষীহেন হাত মই তাৰ ভাকলি গল মানুহে কয় তই আৰু কি বিহে ধৰা হাত বুলি কয় ভাগৱতী নহয় তোহাই জানা না নহক দে ভালগতি নহক দে আমাৰ ভালগতি নাংগে দে হবা তৰে ভালগতি হক দে পৰৰ বাৰীয়ে বাৰীয়ে লুং লুংকে ঘূৰি ফুৰোতে জীৱন গাইছে তই কি ঘণ্টা কথা কবা ৰাস্তা নি খাইছি কি হলো তই এটা কি কৰি আছা মই যে হাজিৰা কৰি আছো আমাৰ ফাদাৰে জকা হাজিৰা কৰবা আহে তই টকা হয় না তই আমাৰ ভাত মাৰবা খুজছা সেনেকা হাম কথা নহয় মানকা কি সেনেকা হাম কথা নহয় মানকা টকা হ'ল গাড়ীখনত মই একবাৰ উঠলো নৰা মোক মালিকে দেখা পালি গালি দিব নহয় দে একবাৰ উঠো নাই নৰা কি নৰা বুলি কয় উঠবি না নুঠা উঠো না কি ভাল লাগছে গাড়ীখন যাবা দিয়া ভেকলি যাও আঠু ভাঙাছা ভেকলি যাও বুঢ়া লাগছি আমার ফাদার ভাত খান দি দিবি দে হব দে কি হব দে ইমান মুখখন ফুলে কিনে কিয় কয় ইমান দমত কিয় কথা কয় হব দে হা দিবি দে ই কারবারে ভাল লাগছি ময়ো একে আহিবা লাগব আর হাজিরা কৰা কারবার তো বিহত কারবারে ভাইজান যাম দ ভাইজান যাম